এছএন প্ৰডাক্টৰ নিবেদন সঞ্জয় দেৱৰ কথাৰে আৰু নয়ন ৰাজৰ আবৃত্তিৰে শিৰোনাম মোৰ প্ৰেম তোমাৰ সেন্দুৰ। তোমাক এবাৰ কইনা সাজত চাবলৈ বৰ মন আছিলে, দিবা জানো পাৰ্মিশ্যন মোক তোমাৰ ৰভাতলিত প্ৰৱেশ কৰাৰ? লাজকুৰীয়ে হাঁহিটোৰ সৈতে তুমি জিলিকি উঠিবা আৰু জিলিকি উঠিব তোমাৰ শিৰৰ সেন্দুৰ। মই হ'ম ক্ৰমংশ তলসৰা শেৱালি, পুৰোহিতৰ মন্ত্ৰৰ উচ্চাৰণৰ ধ্বনিত শ্মশানৰ জুইকুৰা আগতীয়াকৈ জ্বলিব মোৰ বুকুত, অৱলম্বন কৰি মতিতৰ হৃদয় ভগা খৰা। 7 জন্মৰ হোমৰ জুইক সাক্ষী কৰি তুমি যাবাগৈ, ৰৈ যাব মাথো আধৰুৱা সপোন আৰু হৃদয় ভঙা বেদনা। আহৰি পালে আহিবা মোৰ নূন্যতম কোঠালিত আবদ্ধ চাৰিবেৰত, চিয়াহীৰ অভাৱত কিদৰে তেজেৰে লিপিবদ্ধ কৰিছো সেই প্ৰতিচ্ছবিবোৰ দৰ্শন কৰিবলৈ। নেলাগে দিয়া সেইবোৰ বিলুপ্তি কৰিবলৈ, স্মৃতিবোৰ স্মৃতি হৈ থাকিবলৈ দিয়া। আকৌ জীপাল কৰি নুতুলিবা প্ৰতাৰিত মৰমেৰে মোৰ হৃদয়ৰ দস্তাবেজ। চলনাময় মৰমেৰে প্ৰতিশ্ৰুতিৰ পৰা প্ৰতাৰণলৈ ৰূপান্তৰ কৰা। তোমাৰ অভিজাত্যৰ জখলাত থমকি নৰবা, অব্যাহত ৰাখিবা তোমাৰ অন্যতম ব্যতিক্ৰমী প্ৰচেষ্টা। ভাল লাগে আজিও অস্তিত্ব হেৰাই যোৱা তোমাৰ পদূলিৰ তগৰ শেৱালি ৰজনীগন্ধাৰ সুগন্ধিবোৰ। এপিয়াল মদিৰাৰ ৰাগীত মাতাল হৈ আকৌ এবাৰ চিঞৰি চিঞৰি কবলৈ মন যায়, এই ময়েই তোমাৰ আজন্ম প্ৰেমিক, ময়েই তোমাৰ আজন্ম প্ৰেমিক। তোমাক বুজাবলৈ চক্ৰবেহুত আবদ্ধ, এন্ধাৰৰ পতাশালত মই বন্দী, মৌনতা মোৰ ধৰ্ম। ভুল নুবুজিবা প্ৰতাৰিকা, মই নীলাজ প্ৰেমিক নহয়, মই ব্যৰ্থ প্ৰেমিক, মই ব্যৰ্থ প্ৰেমিক, ব্যৰ্থ প্ৰেমিক।